ঘটনাটো দিনৰ একমান বজাত এখন হেলিকপ্টাৰ ইণ্ডিয়ান আৰ্মিৰ হেলিকপ্টাৰ এখন ইফালে দি উৰা মাৰি আহিল আহি পেলাই এইডোখৰতে অকণমান দেৰি আপোনাৰ ৰখাই দিলে যাৰ পৰিপ্ৰেক্ষিতত আমাৰ গেলেগী চাৰিআলি একেবাৰে ৰাতিলৈ থকা পাঁচ নম্বৰ লাইনৰ ভালেমান কেইটা ঘৰ প্ৰায় আঠ দহটা ঘৰ টিংপাত এৰুৱাকে ধৰি পেলাই ভালেমানখিনি ক্ষতি কৰিছে। এইডোখৰতে গৈ আহিলে ই নাৰিকল গছৰ ঘৰ নিশ্চিতভাৱে খেতিপূৰণটো তেওঁলোকে দিম বুলি কৈছে। সেইটো দিবই লাগিব, যিসকলৰ খেতি হৈছে সেইটো সম্পূৰ্ণৰূপে আদায় কৰিবলৈ তেওঁলোকে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে। আৰু এই সংক্ৰান্তত আমাৰ গেলেকী আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মহোদয়ো বিশেষ ভূমিকা পালন কৰিছে, যাতে যিসকলৰ ক্ষতি হৈছে এই সকলো ক্ষতি হোৱাসকলক যাতে সম্পূৰ্ণ ক্ষতিপূৰণ আদায় কৰে। Thank you.